মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে যেতিয়া জাতিটো গঢ়িছিলে বিভিন্ন জাতি জনগোষ্ঠীৰ মাজত শ্ৰদ্ধা ভক্তিভাৱ একতা এই সকলোখিনি একত্ৰিত কৰি পেলাই জাতিটো গঢ়ি থৈ গৈছিলে। কিন্তু পৰৱৰ্তী সময়ত জাতিটো ক্ৰমান্বয়ে অলপ খেলি মেলিৰ মাজত গৈছিলে, জাতি জনগোষ্ঠীসমূহৰ মাজত যিটো মানে আন্তৰিকতা এইটো অভাৱ ঘটিছিলে। কিন্তু অলপ কিছুদিনৰ পৰা আমি লক্ষ্য কৰিছোঁ যে আমাৰ বৰ অসমৰ সুসন্তান অসমৰ বীৰ লাচিত খ্যাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আজি প্ৰতিটো জাতি জনগোষ্ঠীৰ মাজত যিটো একতা, যিটো বিশ্বাস, যিটো উন্নয়ন, যিটো আৰ্থ সামাজিক ব্যৱস্থা ত্বৰান্বিতভাৱে আগবাঢ়ি গৈছে। আৰু তেখেতে এজন কৰ্ম প্ৰতিশ্ৰুতি দি প্ৰতিশ্ৰুতি পালন কৰা এজন কৰ্মপটু নেতা, আৰু তেখেতৰ প্ৰতি আগৰ পৰাই মই শ্ৰদ্ধাভাৱ আছিলে। আজি ৰহা সমষ্টিৰ উন্নয়নৰ কাৰণে পুৱাতে আহি তেখেতক যেতিয়া মই দেখা কৰিছিলোঁ যে বান গৰাখহনীয়া বা ৰাস্তা ঘাট বা বিভিন্ন জৰাজীৰ্ণ স্কুল শিক্ষানুষ্ঠানসমূহৰ সম্পৰ্কত মই মোৰ ভাতৃ বন্ধু মাননীয় মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াৰ লগত মই মুখ্যমন্ত্ৰীগৰাকীক দেখা পোৱাৰ লগ পোৱাৰ সৌভাগ্য হৈছিল। আৰু ৰহা সমষ্টিৰ আৰ্থ সামাজিক উন্নয়নৰ ক্ষেত্ৰত মই যিকেইটা দিশ তেখেতক আঙুলিয়াই দিছিলোঁ, মোৰ আটাইতকৈ মই গৌৰৱান্বিত, আটাইতকৈ মোৰ ভাল লাগিছে খুব পজিটিভলি তেখেতে গোটেই কামখিনিৰ মোটামুটি দায়িত্ব লৈ লৈছে। গতিকে তেখেতৰ এই মহানুভৱতা, তেখেতৰ এই চিন্তা চৰ্চাক মই সন্মান জনাইছোঁ। আৰু আগন্তুক সময়ত মই চৰকাৰখনৰ এই এনেধৰণৰ উন্নয়নমূলক কাম আৰু মুখ্যমন্ত্ৰীগৰাকীৰ যোগাত্মক যিটো চিন্তাধাৰা, এই চিন্তাধাৰাৰ লগত একাত্ম হৈ পেলাই মই সমষ্টিটোক আগুৱাই লৈ যাব খুজিছোঁ। দলৰ কথাটো সদ্যহতে এতিয়ালৈকে অহা নাই, মই উন্নয়নৰ কথাটোৱে কৈছোঁ, চৰকাৰ আৰু উন্নয়নৰ কথা বিষয়টো কৈছোঁ, দলীয় কথাটো এতিয়ালৈকে অহা নাই। কংগ্ৰেছ দলত আছোঁ বৰ্তমান, মই কংগ্ৰেছ দলত আছোঁ, কিন্তু উন্নয়নৰ স্বাৰ্থত মই চৰকাৰখনৰ সহযোগিতা বিচাৰিছোঁ, মুখ্যমন্ত্ৰীগৰাকীৰ মই হস্তক্ষেপ বিচাৰিছোঁ। আৰু তেখেতৰ যিখিনি চিন্তাধাৰা, তেখেতে যিটো উন্নয়নৰ ক্ষেত্ৰত মোক যিখিনি কথা দিছে, ৰহা সমষ্টিক আৰ্থ সামাজিক দিশত আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত মই অতি কৃতজ্ঞ তেখেতৰ ওচৰত। হয়, মইতো আজি মই জ্যেষ্ঠ হিচাপে অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী হিচাপে তেখেতক মই ঘৰৰ পৰা অনা চেলেং আৰু গামোচা এখনৰ সৈতে আদৰণি জনাইছিলোঁ, আৰু তাৰ প্ৰতিদান হিচাপে তেখেতেও মোক এখন গামোচাৰে মোক আদৰণি জনাইছে। এইটো বিজেপিৰ পতাকা নহয়, বিজেপিৰ এইটো নহয়, গতিকে এইটো আজি সভাপতিজন আজি উন্নয়নৰ ক্ষেত্ৰত তেখেতৰ ওচৰলৈ যেতিয়া আহিছোঁ, তেখেতে একাত্মভাৱে সেই গোটেইখিনিৰ লগত সহযোগ কৰিছে। আৰু তেখেতে আগৰ পৰা এনএছআই কৰা দিনৰ পৰা তেখেতৰ প্ৰতি বা কংগ্ৰেছ কৰা দিনৰ পৰা তেখেতৰ প্ৰতি মোৰ এটা শ্ৰদ্ধা আছিলে। আমাৰ ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া, আমাৰ মানৱ বৰা ডাঙৰীয়া, আমি সকলোৱে এটা সময়ত একেলগে কাম কৰিছিলোঁ। গতিকে আজি তেখেতসকলৰ লগত সহযোগ বা লগ পাই ভাল লাগিছে, আৰু তেখেতসকলৰ ৰহা সমষ্টি আগন্তুক সময়ত আৰ্থ সামাজিক দিশত আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত সম্পূৰ্ণ সহযোগ কৰিম বুলি কৈছে। এতিয়ালৈকে বৰ্তমানলৈকে কথাখিনি উন্নয়নৰ আৰু চৰকাৰৰ মাজতে সীমাবদ্ধ হৈ আছে, দলৰ বিষয়টো অহা নাই, বিজেপিক যোগদান কৰাৰ বিষয়টো এতিয়া অহা নাই। মই উন্নয়ন আৰু চৰকাৰ সহযোগ কৰি আগবাঢ়ি আহিছোঁ। কংগ্ৰেছটো বৰ্তমান ক্ষমতাত নাই, গতিকে সমালোচনা কৰাৰ প্ৰয়োজন সদ্যহতে নাই। থলুৱা বিৰোধী স্থিতি সেইটো সময় আগন্তুক সময়ত ৰাইজে বিচাৰ বিবেচনা কৰিব, আৰু মই যিহেতু এজন খিলঞ্জীয়া অসমীয়া, গতিকে আগন্তুক সময়ত জাতিটোৰ বৃহত্তৰ স্বাৰ্থৰ খাতিৰত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে গঢ়ি যোৱা বৰ অসমৰ এই অসমীয়া জাতিটোক লৈ পেলাই আমি ঐক্যবদ্ধভাৱে আগুৱাই যাব লাগিব। মই উন্নয়নৰ ক্ষেত্ৰত মই মুখ্যমন্ত্ৰী মহোদয় আৰু চৰকাৰক মানে সহযোগ কৰিছোঁ আৰু সহযোগিতা বিচাৰিছোঁ, আৰু তেখেতসকলৰ পৰা মই সেই আশীৰ্বাদখিনি পাইছোঁ। আৰু আগন্তুক সময়ত উন্নয়নৰ ক্ষেত্ৰত ৰহা সমষ্টিক আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত তেখেতে প্ৰতিশ্ৰুতি প্ৰদান কৰিছে। মইতো দলৰ কথাটো অহাই নাই এতিয়া, মইতো এতিয়া দলৰ কথাটো অহা নাই, মই বিজেপিতো যোগদান কৰা নাই। আজি মুখ্যমন্ত্ৰীগৰাকীতো দল নহয়, তেখেত এজন অসমৰ মুখ্যমন্ত্ৰী, তেখেতক মই আহোঁতে পোনপ্ৰথমে জ্যেষ্ঠ হিচাপে আৰু তেখেত এজন কৰ্মপটু নেতা হিচাপে
তেখেত এজন সফল নেতা হিসাবে তেখেতক মই এটা হেৰি আদৰণি জনাইছো। মই গামোচা ঘৰৰ পৰাই লৈ আহিছো। আপুনি বিচাৰিছে নেকি যে আপুনি এটা মানে গামোচা চিলে মুখ্যমন্ত্ৰী এতিয়া কংগ্ৰেছ দলৰ পৰা আপোনাক বহিষ্কাৰ কৰিব বা নিলম্বন কৰিব? নহয়, দলৰ কথাটো অহা নাই এতিয়ালৈকে। আপুনি কংগ্ৰেছৰ পতাকাত নিৰ্বাচন খেলি জয়ী হৈ আহিছে। মই মহাজোঁটৰ পতাকাত মই দলীয়ভাৱে কাৰো লগত আলোচনা কৰা নাই। মই একচুৱেলি মোৰ ভাতৃবন্ধু মাননীয় পীযুষ হাজৰিকা ডাঙৰীয়াৰ লগত মই সমষ্টি কেইটামান উন্নয়ন সম্পৰ্কীয় কথাক লৈ পেলাই মই মুখ্যমন্ত্ৰীৰ সাক্ষাৎ বিচাৰিছিলোঁ। আৰু পীযুষ হাজৰিকা ডাঙৰীয়াই মোৰ অনুৰোধৰ প্ৰতি সন্মান জনাই আজি পুৱাতে মুখ্যমন্ত্ৰী ডাঙৰীয়াক লগ পোৱাৰ সুযোগখিনি কৰি দিছিলে। আৰু তাতে গৈ তেখেতৰ পৰা যিখিনি মই যোগাত্মক যিখিনি চিন্তাধাৰা পাইছোঁ, তেখেতে মোক যিখিনি সহযোগ কৰিছে উন্নয়নৰ ক্ষেত্ৰত, গতিকে মই অতি মানে তেখেতৰ প্ৰতি কৃতজ্ঞ। আৰু মই আশা কৰিছোঁ আগন্তুক সময়ত ৰহা সমষ্টিক বিভিন্ন জাতি জনগোষ্ঠী সম্প্ৰদায়ক একত্ৰিত কৰি আৰ্থ সামাজিকভাৱে আমি দিশত আমি সমষ্টিটোক আগুৱাই লৈ যাবলৈ সক্ষম হ'ম। মই কংগ্ৰেছ য'ত এখন আছে মই তাতে বহিম। বিভিন্ন ইছ্যুৰ ক্ষেত্ৰত মই উন্নয়নক সমৰ্থন কৰিম, মুখ্যমন্ত্ৰী বিৰোধিতা কৰাৰ পাছত ইমান ধুনীয়া কাম, ভাল কাম কৰিছে, উন্নয়নমূলক কাম কৰিছে, অসমখনক আগুৱাই লৈ যোৱাৰ ক্ষেত্ৰত।